வக்ரதுண்ட மகாகாய சூர்யகோடி சமப்ரப நிர்விக்னம் குரு மே தேவ சர்வ காரியேஷு சர்வதா ஓம் கங்கணபதயே நம. নমস্কাৰ, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 19 জেঠ ৰবিবাৰ 1431 ভাস্কৰাব্দ, ইংৰাজীত 2 জুন 2024 চন, ভাৰতীয় 12 জেঠ আৰু মং 24 জেলহদ। আজি সূৰ্যোদয় পাতঘণ্টা 4:32:28 আৰু সূৰ্যাস্ত সন্ধ্যা 6:40 ব্ৰহ্মমুহূৰ্ত ঠিক সূৰ্যোদয় 48 মিনিট পূৰ্বৰ সময়খিনি যোগ সাধনা, জপ তপ, বীজ মন্ত্ৰৰ সাধনা আৰু জ্যোতিষীয় প্ৰতিকাৰৰ কাৰণে বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল কৃষ্ণা দশমী তিথি, ৰাতিপুৱা 5:05 আছে, তাৰ পাছতেই একাদশী তিথি আৰম্ভ হ'ব আৰু ৰাতি 2:41:48 পৰ্যন্ত একাদশী তিথি থাকিব। আজিৰ নক্ষত্ৰ হ'ল ৰেৱতী নক্ষত্ৰ, ৰাতি 1:40:26 আৰু আজিৰ যোগ হ'ল আয়ুষ্মান যোগ। আৰু আজিৰ কৰণ বৃষ্টিকৰণ, আয়ুষ্মান যোগত জন্ম জাতক মানী ধনী আৰু কবি দীৰ্ঘায়ু বলৱান আৰু যুদ্ধত বিজয়ী হৈ থাকে। এই যোগ অতি দীৰ্ঘ সময় ধৰি শুভ ফল প্ৰদান কৰি থাকে, গতিকে এই যোগ অতি শুভ যোগ আৰু শুভ কামত হাত দিলে দীৰ্ঘ সময় ইয়াৰ ফল লাভ কৰিব পাৰি, গতিকে আজি শুভ যোগেই হয়। আৰু এতিয়া চাওঁহক এতিয়া গ্ৰহগণৰ অৱস্থান কেনেধৰণৰ। ৰবি, বুধ আৰু শুক্ৰ একেলগে বহি আছে আজি বৃষভ ৰাশিত, মংগল বহি আছে মেষ ৰাশিত, আৰু শনি বহি আছে কুম্ভ ৰাশিত, ৰাহু বহি আছে মীন ৰাশিত, কেতু আছে কন্যা ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে মীন ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ হোতাসন যোগ, দেৱগণ হাতীৰ অস্থি, অষ্টোত্তৰী শুক্ৰ আৰু বিংশোত্তৰী বুধৰ দশা। ৰাতি 1:40:26 যোৱাত মেষ ৰাশি হ'ব আৰু ক্ষত্ৰিয় বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ মহেন্দ্ৰ যোগ, ঘোড়ার অস্থি, বিংশোত্তরী কেতুর দশা। আর আজি আদ্যরীটি হলে 45 দিনিয়া দুশিলা যোগ, মরণত দুঃখ একপাত, রাতে 2:41:48 যাত দুইপাত, যাত্রা নাই, ত্রেহস্পর্শাদি দোষ আছে। আর আজি শুভকর্ম নাই, খাদ্যত আজি কলমৌ শাক কেরেলা, আর রাতেপা 5:05 যাত উরহি, আর রাতে 2:41:48 যাত পুরোহি শাক খাওয়া নিষেধ। যোগিনী আজি উত্তৰত আৰু ৰাতিপুৱা 5:05 যোৱাত অগ্নিকোণত, ৰাতি 2:41:48 যোৱাত নৰিত্ৰকোণত হ'ব যোগিনী। আৰু আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 11:21:50 পৰা 1:02:04 আৰু কাল ৰাতি নিশা 12:18 পৰা 2:53 গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য যাত্ৰা আদিৰ ক্ষেত্ৰত এই কালৰাত্রি আৰু কালবেলাৰ সময়খিনি। আৰু আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 4:15 পৰা 5:09 অমৃত যোগ হ'ল 5:27 পৰা 9:08 আৰু 11:58 পৰা 2:19 আৰু ৰাতি 7:28 আছে আৰু শেষ নিশা 10:18 পৰা 12:26 এই অমৃত যোগ। গতিকে অমৃত যোগ আৰু মহেন্দ্ৰ যোগত যিকোনো মাংগলিক কাৰ্য শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত অতি শুভ। আৰু আজি একাদশীৰ একনিষ্ঠ সন্দীপন অপৰা একাদশীও আছে, আজি ৰাতিপুৱা 5:05 পৰা আজি ৰাতি 2:41:48 একাদশী আছে আৰু কাটৰা সত্ৰৰ দধিমথনো আছে। আজি খানপাৰাৰ মহিধৰ চহৰীয়া চামগুৰি সত্ৰত মুখেশ্বৰ দেৱ গোস্বামী, কপাহেৰা ভকত গাঁৱৰ গাঁওবুঢ়া, আহতগুৰি সত্ৰৰ বুঢ়া ভকত বুদাই শইকীয়া, নগাঁও নৰুৱা বালি সত্ৰৰ মহেশ চন্দ্ৰ দেৱ গোস্বামী আৰু ননৈ ওপৰদিহিৰ গাঁৱৰ হেমকান্ত শৰ্মাৰ তিৰুভাৱ তিথি, দাৰ্শনিক পণ্ডিত ৰাধানাথ ফুকন, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী দীনেশ গোস্বামীৰো আজি স্মৃতি দিৱস আছে। আৰু এতিয়া চাওঁহক আজিৰ চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাশিফল কেনে হ'ব। মেষ কৰ্মৰ পৰিৱৰ্তন হ'ব,
বিষ, সন্তান সুখ, মিথুন গ্লানিৰ ভয়, কৰ্কট পতাৰাণাৰ ভয়। গতিকে আজি আপুনি সাৱধানে থাকক। সিংহ গৃহ নিৰ্মাণত ব্যয়, কন্যা মৰ্যাদা লাভ, তুলা মকৰ্দমাত জয়, বৃশ্চিক ভ্ৰমণৰ সুবিধা, ধনু আশাপূৰ্ণ, মকৰ অৰ্থৰ প্ৰাপ্তি, কুম্ভ স্ত্ৰীৰ পৰা সুখ, মীন কাৰ্যত ঘাত প্ৰতিঘাতৰ হ'ব পাৰে। গতিকে আজি আপুনি চাই চিতি চলক, সাৱধানে থাকক। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজি দিনটোৰ দিনপঞ্জী। ধন্যবাদ।